গুড মৰ্নিং, জয় হিন্দ সৰ্বমানৱীসকল। এটা বহুতে ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। SSC.NIC.in অফিচিয়েল ছাইটত 9/12/2023 এটা ইম্পৰ্টেণ্ট আপডেট আহিছে। আপডেটটো ফুল ইনফৰ্মেশ্যনৰ কাৰণে আপোনালোকক ষ্টেপ বাই ষ্টেপ দিবলৈ বিচাৰিছোঁ। ছবিটোতো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগতে SSC GD কনষ্টেবল, BSF, CISF, CRPF, SSF, SSB, ITBPN, আছাম ৰাইফলমেন 26,146 টা পদৰ ইতিমধ্যে এপ্লাই প্ৰক্ৰিয়া আৰম্ভ হৈ আছে। যদি আপোনালোকে এপ্লাই কৰা নাই তেতিয়াহ'লে অতি শীঘ্ৰে 31 ডিচেম্বৰ ভিতৰত আপোনালোকে এপ্লাই কৰি লওক। এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ SSC ফালৰ পৰা যিটো আপডেট আহিছে, আপডেটটো ফুল ইনফৰ্মেশ্যন সকলে আপোনালোকক দিবলৈ বিচাৰিছোঁ। চ' বৰ্তমানভিসকল, যদিহে আপোনালোকে SSC GD কনষ্টেবল 2024, BSF, CISF, CRPF, SSF, SSB, ITBPN, আসাম ৰাইফলত যদি এটা চাকৰি ল'ম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছোঁ। এখন নাম হৈছে চাকচু পাব্লিকেশ্যনৰ SSC GD কনষ্টেবল 2024। যদি এখন আপোনালোকে বাই কৰিব বিচাৰে বুক, তেতিয়াহ'লে বেষ্ট বেনিফিট পাব। ইয়াতে 2019-2023 যিমানবিলাক SSC GD কনষ্টেবলৰ এক্সাম হৈছিলে, যি যি কুৱেশ্যন আহিছিলে, সকলো চিফ্টৰ কুৱেশ্যন আপোনালোকে এই বুকখনত পাই যাব। যদি আপোনালোকে বুকখন বাই কৰিব বিচাৰে, তাহলে ভিডিঅ' ডেছক্ৰিপশ্যনত আমাজন আৰু ফ্লিপকাৰ্টৰ লিংক দিয়া আছে, গৈ পিনি আপোনালোকে বাই কৰি ল'ব পাৰিব। নাম হৈছে চাকচু SSC GD কনষ্টেবল 2024। আমাৰ SSC.NIC.in অফিচিয়েল ৱেবছাইট, ইয়াতে আপোনালোকে দেখিছে লেটেষ্ট নিউজ 8 ডিচেম্বৰ তাৰিখে তিনিটাকৈ ইম্পৰ্টেণ্ট আপডেট আহিছে। ছেকেণ্ডটো আপডেট মই আপোনালোকক ডাউনলোড কৰি দিছোঁ, নটিচখন, এখন ইম্পৰ্টেণ্ট নটিচ, এখন ইম্পৰ্টেণ্ট নটিচ, ফাইনেল ভেকেন্সি ফৰ MTS নন টেকনিকেল ষ্টাফ এণ্ড হাবিলদাৰ এক্সামিনেশ্যন 2023 কাৰণে যিখিনি ভেকেন্সি মুকলি কৰা হৈছিলে, সেইখিনি ভেকেন্সি ইতিমধ্যে আপোনালোকৰ ফাইনেল ভেকেন্সি জাৰি কৰা হৈছিল। লিষ্ট কোন ৰাইজৰ কাৰণে কিমান ভেকেন্সি আছে, ডিটেইলছবিলাক আপোনালোকে ধুনীয়াকৈ চেকআউট কৰি ল'ব। আমাৰ NER নৰ্থ ইষ্টৰ কাৰণে টোটেল 47টা ভেকেন্সি মুকলি কৰা হৈছে। ইয়াতে আপোনালোকে চাই ল'ব কোন ৰাইজৰ কাৰণে কিমান ভেকেন্সি আছে। তললৈ যাব একেবাৰে শেষলৈ টোটেল কিমানটা MTSৰ কাৰণে ভেকেন্সি আছে, ইয়াতে আপোনালোকে ধুনীয়াকৈ চেকআউট কৰিব পাৰিব। MTS নন টেকনিকেলৰ টোটেল পদ 1377, আৰু লগতে হাবিলদাৰ CBICCBNৰ কাৰণে টোটেল 300-396, টোটেল MTS আৰু হাবিলদাৰ মিলাই পিনে টোটেল ভেকেঞ্চি আছে 1773। এইখিনি বিষয়ে আপোনালোকে গম পালে, 1773 টোটেল MTS এণ্ড হাবিলদাৰ কাৰণে ভেকেঞ্চি ফাইনেল আপোনালোকে দেখিবলৈ পাব। চ' বন্ধুবান্ধৱীসকল, এইটো আছিলে SSC ফালৰ পৰা যিটো ইম্পৰ্টেণ্ট আপডেট আহিলে, MTS আৰু নন টেকনিকেল, MTS নন টেকনিকেল আৰু হাবিলদাৰ কাৰণে আপডেটটো, ভিডিঅ'টো যেতিয়া ফুল ইনফৰ্মেশ্যন কৰে আপোনালোকক দিলোঁ। যদি ভিডিঅ'টো ভাল পালে সকলোকে শ্বেয়াৰ কৰক, যাতে সকলোৱে গম পাইছে। আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।